নমস্কাৰ বন্ধুসকল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন হিমসাম ইউটিউব চেনেললৈ বন্ধুসকল আজি ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এইটো ভিডিঅ'ত আপোনালোকক জনাম ভিডিঅ'টো আপুনি সম্পূৰ্ণ একলৈ চাই থাকিব বন্ধুসকল কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে ৰাজনৈতিকভাৱে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে লগতে শ্ৰমিকসকলৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে লগতে বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ সুকুৰ আলীয়ে পদত্যাগ কৰিছে বিজেপিৰ পৰা লগতে যোগদান দিছে আম আদমি পাৰ্টিলৈ বন্ধুসকল কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ একেলগে এই ভিডিঅ'টোত জানিব পাৰিব ভিডিঅ'টো চাই থাকিব আৰু যদি আপুনি অনলাইন হিমসাম ইউটিউব চেনেলটোত আজি নতুনকৈ আহিছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব কাৰণ আপোনালোকৰ এটা লাইক আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায় তো বলক আজিৰ ভিডিঅ'টো বন্ধুসকল আজিৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব প্ৰফুল্ল কুমাৰ মহন্তই পৰিস্থিতিয়ে বিচাৰিলে সামিল হ'ব বিৰোধী মহাজোঁটত অৱগতসকলে জল্পনা কল্পনা অৱসান ঘটাই আগন্তুক অসম বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বুলি নিউজ 18ক জানিবলৈ দিয়ে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই লগতে বৰহমপুৰবাসীৰ লগতে অসমবাসীকে জনালে ধন্যবাদ ইবাৰে প্ৰাক্তন মুখ্যমন্ত্ৰী গৰাকীয়ে অদায় নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰিছিল আৰু কৰি যাব বুলি জানিবলৈ দিয়ে ইবাৰে বৰহমপুৰৰ টিকট বঞ্চিত হোৱাৰ পিছত প্ৰফুল্ল কুমাৰ মহন্তৰ হৈতে বিৰোধী মহাজোঁটে যোগাযোগ কৰি থকা বুলি চৰ্চা চলি থকাৰ মাজতে মহন্তৰ পত্নী জয়শ্ৰী গোস্বামী মহন্তই কৰে তাৎপৰ্যপূৰ্ণ মন্তব্য জয়শ্ৰী গোস্বামীয়ে কয় যে যদি পৰিস্থিতিয়ে বিচাৰে তেওঁ মহাজোঁটত সামিল হ'ব অগম প্ৰগতিশীল ইতিমধ্যে পুনৰুজ্জীৱিত হৈছে সময়ত সকলোৰে দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ সুকুৰ আলীয়ে এৰিলে দল এতিয়া কোনটো দলত যোগদান দিছে তেওঁ হেউদাকৈ সুকুৰ আলীয়ে গৌৰীপুৰ সমষ্টিৰ পৰা বিচাৰিছিল বিজেপিৰ টিকট সোশ্যাল মিডিয়াতে অন্যতম চৰ্চিত নাম আছিল সুকুৰ আলী নিজকে বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ বুলি কোৱা সুকুৰ আলীৰ লগতে আজিকালি দেখা যায় অসংখ্য লোকক বিটিএডিৰ নিৰ্বাচনৰ সময়ত বিজেপিৰ হৈ প্ৰচাৰ চলাইছিল সুকুৰ আলীয়ে কিন্তু এতিয়া বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ সুকুৰ আলীয়ে এৰিলে দল এবাৰ সুকুৰ আলীয়ে যোগদান কৰিলে আম আদমি পাৰ্টিত আপত যোগদান কৰি সুকুৰ আলীৰ পণ ভাৰতৰ উন্নতি হেউদাকৈ সুকুৰ আলীয়ে গৌৰীপুৰ সমষ্টিৰ পৰা বিচাৰিছিল বিজেপিৰ টিকট এইফালে আগন্তুক বিধানসভা নিৰ্বাচনত ৰিপুন বৰাক পৰাস্ত কৰিম বুলি হুংকাৰ দিয়া সুকুৰ আলীৰ আম আদমি পাৰ্টিত যোগদানকৈ একাংশই তুচ্ছ তাচ্ছিল্য কৰিছে দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে বিজেপিত যোগদান কৰি পৰমানন্দ ৰাজবংশীয়ে ক'লে মোৰ মনত আঞ্চলিকতাবাদ বিৰাজমান এবাৰ শিৱজৰ সমষ্টিৰ পৰা নিৰ্বাচন খেলিব অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি পৰমানন্দ ৰাজবংশীয়ে কিন্তু অগমৰ পৰিৱৰ্তে সমষ্টিটোত বিজেপিয়ে প্ৰাৰ্থী দিব বুলি জানিব পাৰি শনিবাৰে বিজেপিত যোগ দিলে পৰমানন্দ ৰাজবংশীয়ে শুকুৰবাৰলৈকে অগমৰ সমষ্টিটোত সাংগঠনিক কাম কাজ অব্যাহত ৰখা পৰমানন্দ ৰাজবংশীয়ে বিজেপিত যোগদান কৰি তেওঁৰ মনত আঞ্চলিকতাবাদ বিৰাজমান বুলি উল্লেখ কৰাৰ লগতে নিজকে দুটা দলৰে উমৈহতীয়া প্ৰাৰ্থী বুলি দাবী কৰে আজিৰ দিনটোতে বিজেপিত যোগদান কৰে অসম চাহ মজদুৰ সংঘৰ সাধাৰণ সম্পাদক দিনটোৰ চতুৰ্থ গুৰুত্বপূৰ্ণ খবৰটো হৈছে বিৰোধী মহাজোঁটত ফাট কংগ্ৰেছৰ সৈতে মিত্ৰতা ভংগ কৰিব নেকি AAP তিনিখন আসনক লৈ আকৰগছ কংগ্ৰেছ AAP বন্ধুসকল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনক লৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে ইতিমধ্যে বিজেপি অসম জাতীয় পৰিষদ ৰাজ্য দলে ঘোষণা কৰিলে প্ৰথম পৰ্যায়ৰ প্ৰাৰ্থীৰ তালিকা কিন্তু এই পৰ্যন্ত প্ৰাৰ্থী তালিকা চূড়ান্ত কৰিব পৰা নাই কংগ্ৰেছ মহাজোঁটে ইখনৰ পিছত ইখন বৈঠকত মিলিত হৈ কংগ্ৰেছ আৰু AAP মিলাব পৰা নাই আসনৰ অংক এই পৰ্যন্ত চূড়ান্ত হোৱা নাই প্ৰাৰ্থী তালিকা আসন ভাগ বতৰাক লৈ এতিয়া বিৰোধী মহাজোঁটত ফাট মেলাৰ উপক্ৰম হৈছে তিনিখন আসনক লৈ আকৰগছ কংগ্ৰেছ AAP হোনাই হৰুক্ষেত্ৰী আৰু দলগাঁও কোনো এটা দলে এৰি দিব খোজা নাই এতিয়া বিৰোধী মহাজোঁটৰ পৰা AAP ওলাই যোৱাৰ এক পৰিবেশৰ সৃষ্টি হৈছে বুলি জানিবলৈ দিনটোৰ পঞ্চম গুৰুত্বপূৰ্ণ খবৰটো হৈছে চাব বিজেপিত খহনীয়া 16খন গাঁও পঞ্চায়তৰ সকলো সদস্যৰ পদত্যাগ চাব বিজেপিত খহনীয়া 16খন পঞ্চায়তৰ সকলো সদস্যৰ পদত্যাগ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতৰ ফলত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল গৃহ সমষ্টি চাবত বিজেপিত দল আৰম্ভ হৈছে তীব্ৰ খহনীয়া চাব বিধানসভা সমষ্টি অগপ দলক প্ৰদান কৰাৰ পিছতে সমষ্টিটোৰ বিজেপিৰ তৃণমূল কৰ্মীসকলে তীব্ৰ খবৰ লগতে অসন্তুষ্টি ব্যক্ত কৰিছে চাব বিধানসভা সমষ্টি বিজেপি দখলত থকা 16খন পঞ্চায়তৰ 4 গৰাকীকৈ জিলা পৰিষদৰ সদস্য সহ 16 গৰাকী সভাপতি 16 গৰাকী আঞ্চলিক পঞ্চায়তৰ সদস্যৰ লগতে প্ৰতিগৰাকী ৱাৰ্ড সদস্য আজি পদত্যাগ কৰে ইফালে কেন্দ্ৰীয় নেতৃত্বক প্ৰত্যাহ্বান জনাই চাবুৱাৰ পৰা নিৰ্দলীয় প্ৰাৰ্থী হিচাপে নিৰ্বাচনত অৱতীৰ্ণ হ'ব বিজেপিৰ দখলত থকা 1 নং পানীতোলা জিলা পৰিষদৰ সদস্য প্ৰিয়ংকা নেওগে দলীয় কৰ্মীসকলৰ মতামত নোলোৱাকৈ দলে সমষ্টিটো অগবক এৰি দিয়াৰ বাবে এনে সিদ্ধান্ত গ্ৰহণ কৰাৰ কথা সংবাদ মাধ্যমক অৱগত কৰিছে প্ৰিয়ংকা নেওগে উল্লেখ্য যে চাবু সমষ্টিক প্ৰতিনিধিত্ব কৰি বিজেপিৰ পৰা বিধায়ক হোৱা বিনোদ হাজৰিকাক দলে লাহোৱাল সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব দিনটোৰ 6 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে কোনে কোন সমষ্টিত পাব প্ৰাৰ্থিত্ব 48 ঘণ্টাৰ ভিতৰত প্ৰকাশ পাব কংগ্ৰেছৰ প্ৰথম পৰ্যায়ৰ প্ৰাৰ্থী তালিকা বন্ধুসকল কংগ্ৰেছৰ বৈঠকত চূড়ান্ত হ'ব প্ৰথম পৰ্যায়ৰ তালিকা জিতেন্দ্ৰ সিঙৰ অধ্যক্ষতাত অনুষ্ঠিত হয় বৈঠক বৰ্তমানৰ বিধায়ক 2021ৰ বিধানসভা নিৰ্বাচনত নাপাবৰ টিকট জয়ৰ সম্ভাৱনা থকা প্ৰাৰ্থীকে টিকট দিব কংগ্ৰেছে 48 ঘণ্টাৰ ভিতৰত প্ৰথম পৰ্যায়ৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ সম্ভাৱনা 4 ঘণ্টা ধৰি অনুষ্ঠিত হয় কংগ্ৰেছৰ বৈঠক প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে প্ৰাৰ্থী তালিকা প্ৰায় হাজু বিয়লি অনুষ্ঠিত হয় স্ক্ৰিনিং কমিটিৰ বৈঠক স্ক্ৰিনিং কমিটিৰ সদস্যসকল উপস্থিত হৈ গুৱাহাটীত এই বৈঠকত নিৰ্বাচন কমিটি
দ্বিতীয় প্ৰস্তুত কৰা তালিকাত চূড়ান্ত ৰূপ দিয়া হ'ব নিৰ্বাচন কমিটিৰ বৈঠকত কেইটামান সমষ্টিৰ বাবে এজনীয়া তালিকা প্ৰস্তুত কৰাত সমস্যাৰ সন্মুখীন হৈছে স্ক্ৰিনিং কমিটি সেইবাবে দুজনীয়া প্ৰাৰ্থী তালিকা স্ক্ৰিনিং কমিটিৰ আগত দাখিল দিনটোৰ সপ্তম গুৰুত্বপূৰ্ণ খবৰটো হৈছে এতিয়াৰ পৰা ঘৰতে বহি লাভ কৰিব ড্ৰাইভিং লাইসেন্সৰ সকলো সুবিধা বন্ধুসকল ড্ৰাইভিং লাইসেন্সৰ ক্ষেত্ৰত বিশেষ নিয়ম এতিয়াৰ পৰা ড্ৰাইভিং লাইসেন্সৰ সকলো কাম অনলাইন যোগে সম্পন্ন হ'ব যিকোনো ধৰণৰ ড্ৰাইভিং লাইসেন্সৰ নৱীকৰণ নাইবা ডুপ্লিকেট লাইসেন্সৰ প্ৰয়োজন হ'লে এতিয়াৰ পৰা আঞ্চলিক পৰিবহণ কাৰ্যালয়লৈ যোৱাৰ কোনো প্ৰয়োজন নাই ৰাষ্ট্ৰীয় ঘাইপথ আৰু পৰিবহণ মন্ত্ৰালয়ে 4 মাৰ্চত আধাৰৰ ভেৰিফিকেশ্যনৰ জৰিয়তে ড্ৰাইভিং লাইসেন্স আৰু পঞ্জীয়ন পত্ৰৰ আবেদন প্ৰক্ৰিয়া আৰম্ভ কৰিছে তাৰ লগতে সংগতি ৰাখি এতিয়াৰ পৰা ঘৰতে বহি লাৰ্নাৰ লাইসেন্সৰ নৱীকৰণ অৰ্থাৎ ৰিনিউ ডুপ্লিকেট লাইসেন্স ড্ৰাইভিং লাইসেন্স পঞ্জীয়ন পত্ৰৰ ঠিকনা সলনি কৰা আন্তঃৰাষ্ট্ৰীয় ড্ৰাইভিং লাইসেন্সৰ পাৰমিট লোৱা আৰু অস্থায়ী পঞ্জীয়ন পত্ৰৰ এনঅচিৰ বাবে কৰিবলগীয়া আবেদনৰ লগতে আৰু বহুতো কাম অনলাইন যোগে কৰিব পৰা যাব ইয়াৰ জৰিয়তে এই কামসমূহৰ বাবে আঞ্চলিক পৰিবহণ কাৰ্যালয়ত হোৱা সমাগমৰ লগতে জনসাধাৰণৰ কষ্টবোৰ পৰিমাণে লাঘৱ হ'ব বুলি আশা কৰা হৈছে